হেল্ল' যোৱা দুটামান ভিডিঅ'ত কেইটামান কমেণ্ট আহিছিল বোলে বা আপুনি যোৰহাটৰ ভাল বিৰিয়ানী পোৱা ৰেষ্টুৰেণ্টৰ ভিডিঅ' বনাবচোন। মই সেইটোকে চান্স লৈ এনেকুৱা ডাঙৰ লেগ পিচ পোৱা বিৰিয়ানী খাই আহোঁ বুলি মই পালোহি যোৰহাট মক্তব স্কুলৰ ফ্ৰণ্টতে থকা এমা ৰেষ্টুৰেণ্ট। শুনিছোঁ বোলে ইয়াৰ বিৰিয়ানীটো বহুত বেছি টেষ্টি আৰু সেই টেষ্ট ল'বলৈ ময়ো আহি পাই গ'লি। আপোনালোক কোন কোন আহিছে কমেণ্ট এটা কৰি জনাব। 3 মিনিট মান ৰোৱাৰ পিছতে এয়া আমাৰ সন্মুখত বিৰিয়ানী প্লেট। সঁচাকৈ বহুত বেছি টেষ্টি হয় জানেনে, আৰু লগতে ডিম এটাও দিয়ে। ইয়াত মটন বিৰিয়ানী খাবলৈ হ'লে ফ্ৰাইডে আহিব লাগিব, বেলেগ বাৰত আহিলে আপোনালোকে আগতে অৰ্ডাৰ কৰিব লাগিব।